হ্যালো এভরিওয়ান, নমস্কার। আপোনালোক আটাইকে আকৌ এবাৰ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি এটা চালাডৰ ৰেচিপি আপোনালোকৰ মাজেৰে আগবঢ়াবলৈ লৈছোঁ। আৰু দেখিছে নহয়, এয়া মই দাম্পতী এমুঠা বাৰীৰ পৰা ছিঙি ল'লোঁ আৰু ধুই পখালি ধুনীয়াকৈ এয়া ডখৰা ডখৰে কাটি ল'লোঁ। আৰু আনফালে মই কেৰাহীত আগতীয়াকৈ পানী বইল হ'বলৈ দিছিলোঁ আৰু তাতে দাম্পতীখিনি দি দিলোঁ। আৰু এইখিনি এতিয়া ধুনীয়াকৈ বইল হ'বলৈ দিম। বেছি সময় নালাগে, 4-5 মিনিটৰ ভিতৰতে ধুনীয়াকৈ বইল হৈ যায়। এতিয়া মই অকণমান ইয়াত নিমখ দি দিম। বইল কৰিলে যদি নিমখটো দিয়া হয় তেতিয়া খাবলৈ খুব সোৱাদ লগা হয়। আৰু এতিয়া 4-5 মিনিটমান হ'ল বইল কৰা, মই চাওঁ সিজিছেনে নাই। এয়া খুব ধুনীয়াকৈ সিজিছে, যিহেতু ঘৰুৱা দাংবডি বেছি সময় নাই লগা, বাৰু 4-5 মিনিটেই লাগিছে, বেছি সময় নাই লগা। আৰু এইখিনি এতিয়া মই কাঢ়ি থওঁ, অকণমান ঠাণ্ডা হ'বলৈ দিম। এইফালে মই বাকীখিনি যোগাৰ কৰি লওঁ। আদা নহৰু ল'লোঁ, এয়া জলকীয়া 3টা পুৰি লৈছোঁ, যিহেতু এতিয়া মোৰ ওচৰত কেঁচা জলকীয়া নাই। আৰু এইকেইটা অকণমান ভালদৰে মই থেঠেলিয়াই লওঁ। আৰু এতিয়া গামলা এটাত এই দাংবডিখিনি লৈ লওঁ। আৰু এয়া মিহি মিহিকৈ অকণমান পিঁয়াজ কাটি দিলোঁ। তাৰপিছত দিম এয়া অকণমান নিমখ দিছোঁ, যিটো বইল কৰোঁতে বেছি দিয়া নাছিলোঁ, সেইকাৰণে অকণমান নিমখ দিলোঁ। এয়া আদা নহৰু আৰু জলকীয়া যে থেঠেলিয়াই লৈছিলোঁ সেয়া দিলোঁ। আৰু এয়া অকণমান বাদাম মই ৰোষ্ট কৰি দিলোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে, কিন্তু দিলে খুব ভাল লাগে দেই খাবলৈ। আৰু একেবাৰে শেষত দিছোঁ এয়া কাজি নেমু ৰস দিছোঁ। আৰু গোল নেমু বা কাজি নেমু যিকোনো দি দিব, আৰু গোল নেমু হ'লে কিন্তু গোন্ধটো বহুত ধুনীয়া হয়, কাজি নেমুতকৈ গোল নেমু গোন্ধটো ধুনীয়া হয়। আৰু আপোনালোকে এনেদৰে দাংবডি মানে চালাড বনাই খাই পাইছিলে, যদি নাই খোৱা আজি ট্ৰাই কৰি চাওক, খাবলৈ খুব সোৱাদ লগা হয়। আজি দুপৰীয়া সাঁজটো বৰ তৃপ্তিৰে খালোঁ, দাংবডি সেয়া চালাড বনালোঁ, বেঙেনা পুৰি পিটিকা বনালোঁ, তাৰপিছত তিয়ঁহ পিঁয়াজ এনেদৰে চালাড বনালোঁ, দাইলকণ বইল বনাইছিলোঁ। খুব ধুনীয়া লাগিলে দুপৰীয়া সাঁজটো আজি খাই। আৰু আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ আন এটা